নমস্কাৰ এটা খবৰৰ হৈতে ষ্টুডিঅ'ত মই মুনমি নিশা কামপুৰত চুৰি কাৰ্য নিশা বৰষুণৰ সুযোগ গ্ৰহণ কৰি চোৰে চলালে চাৰিখনকৈ দোকানত লুটপাত আৰু বৰ্তমান আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে নিশা কামপুৰত চুৰি কাৰ্য চাৰিখনকৈ দোকানত চোৰে চলালে লুটপাত বৰ্তমান আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে নিশা কামপুৰৰ চৰাইহাগী পাঁচালি আৰু কামপুৰ উচ্চতৰ মাধ্যমিকৰ সন্মুখত চাৰিখনকৈ দোকানত চোৰে লুটপাত চলায় আৰু নিশা বৰষুণৰ সুযোগ গ্ৰহণ কৰি চোৰে এই চুৰি কাৰ্য সংঘটিত কৰে আৰু দোকানকেইখনৰ দুৱাৰৰ তলা ভাগি নগদ ধন আৰু দোকানৰ বহু সা সামগ্ৰী চুৰ কৰি লৈ যায় আৰু পুৱা দোকানলৈ আহি চুৰি কাৰ্যৰ কথা গম পাই আৰক্ষীক খবৰ দিয়াত আৰু ঘটনাস্থলীত আৰক্ষীৰ উপস্থিত হৈ তদন্ত কৰে আৰু বৰ্তমান এই তদন্ত অব্যাহত আছে দেখা পাইছোঁ চুৰি কাৰ্য হোৱা দেখা পাইছোঁ আজি ৰাতি মোৰ দোকানখন চুৰ হৈছে আৰু মোৰ লগতে মোৰ ওচৰৰ দোকান এখনো চুৰ হৈছে আৰু শুনামতে আপোনাৰ কামপুৰ হায়াৰ ছেকেণ্ডেৰী সন্মুখৰ দোকানো বোলে দুই তিনিখন চুৰ হৈছে আৰু সেইটোকে মই অন্য একো নকওঁ মানে এটাই ক'ব বিচাৰোঁ যে তাৰমানে প্ৰশাসনে ইয়াৰ সুব্যৱস্থা এটা গ্ৰহণ কৰে তাৰ আগে এনে কিবা নিছে আপোনাৰ চলে এনে কি নিছে আপোনাৰ মোৰ এনে কেছ টকা অলপ নিছে আৰু কচমেটিক মাল অলপ নিছে আৰু এল আই চি বক্স এটা ভাঙি পেলাই তাৰপৰা অলপ পইচা লৈ গৈছে প্ৰশাসনে ইয়াত কি ৰাতি নাহে নেকি পুলিচ প্ৰশাসনটো তেনেকুৱা নাহে অলপ কেতিয়াবা কেতিয়াবাহে আহে মানে বৰ বেছিকৈ নাহে